নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ ফেচবুক পেজৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি আমাৰ বৰাখানা আছে, তাৰে কিছু দৃশ্যাংশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু এইফালে আমাৰ কেম্পাছৰ ফুলনি বাগিচা এখন, বৰষুণ পৰাৰ লগে লগে ধুনীয়া হৈ আহিছে, ফুলবিলাক দেখি ভাল লাগিছে, খুব ধুনীয়া পৰিৱেশ আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু যোৱাকালি হোলী আছিল, তো হোলীৰ আনন্দ কৰিলোঁ সকলোৰ লগতে আৰু ছাৰসকলকো হোলীৰ শুভেচ্ছা জনালোঁ। লগতে ছাৰ গুৰুজীসকল ওলাই আহিছে হোলী খেলিবলৈ, লগত কণ কণ ভাইটি ভণ্টিসকল, তেওঁলোকৰ মনত বিৰাট আনন্দ, একেলগে হোলী খেলিবলৈ পাব। আৰু একেবাৰে ঢোল তাল যি আছে সব লৈ আহিছে একেবাৰে ধুনীয়াকৈ, লগতে হোলীৰ গীত গাইছে, লগতে দুই চাৰিটা মাজে মাজে বিহু গীতো গাই দিছে। আৰু এফালৰ পৰা সোমাই যোৱা হৈছে হোলীৰ গীত গাই, লগতে যি ৰং আছে ৰং সকলোকে হোলীৰ শুভেচ্ছা জনাইছে। আৰু শেষত আহি আহি লেডিজ বেগ পালোহি, লেডিজ বেগৰ এগৰাকী লেডিজ ওলাই আহিছে আৰু ছাৰসকলক হোলীৰ শুভেচ্ছা জনাইছে হাতত ৰং লৈ পিনি। শেষত আহি জেচুমেচ পালোহি, জেচুমেচৰ আমাৰ যি এছ এম ছাৰ আছে, এছ এম ছাৰকো হোলীৰ শুভেচ্ছা জনোৱা হ'ল আৰু তেখেতৰ পৰা আশীৰ্বাদো গ্ৰহণ কৰিলোঁ আমি সকলোৱে, আমাৰ যিসকল সতীৰ্থ আছে। চ' ভাল লাগিছে, এটা ধুনীয়া পৰিৱেশ। আৰু আজি হোলীৰ আমাৰ দুটা গ্ৰুপত ভাগ কৰা হ'ল, এটা গ্ৰুপত আমাৰ ছাৰ গুৰুজীসকল আৰু কণমানীসকল আৰু আনটো গ্ৰুপত আমাৰ সতীৰ্থসকল। আৰু সতীৰ্থসকল দেৰিকৈ ওলাই আহিছে কাৰণ তেওঁলোকৰ ৰাতি ডিউটি আছিলে, আপোনালোকে সকলোৱে জানে আমাৰ ৰাতি বিভিন্ন ধৰণৰ ডিউটি থাকে, তো ডিউটি শেষ কৰি তেওঁলোক ওলাই আহিছে হোলী খেলিবলৈ। ঢোলে ডগৰে এফালৰ পৰা যি আছে সব লৈ আহিছে, তো ভাল লাগিছে। আৰু আনফালে আমাৰ সতীৰ্থ আদিত্য কুৰ্মীয়ে হোলী পাৰ্টিক শৰাই আগবঢ়াইছে আৰু 500 টকাৰে তেখেতে আমাৰ হোলীৰ যি দলটি আছে দলটিক মানে একেলগে এখন শৰাই আগবঢ়াইছে, তো তেখেতলৈ হোলীৰ শুভেচ্ছা থাকিল বহুত বহুত। আৰু লগতে একে আনন্দ পৰিৱেশ আৰু হোলীৰ গীত যিহেতু আমাৰ ফালে ইমান মানে মানুহে নাজানে বা বহুতে নাজানে হোলী গীত, সেইকাৰণে বিহু গীতকে সোমোৱাই দিয়া হৈছে, মুঠতে এটা আনন্দৰ পৰিৱেশ। যোনে যি পাৰে একদম ৰহণ সানি দিছে হোলীৰ গীতৰ মাজে মাজে, লগতে বিহু গীত। আৰু কেম্পাছৰ ইমূৰৰ পৰা সিমূৰলৈকে এফালৰ পৰা হোলী খেলি অহা হৈছে আৰু আহি আহি শেষত আমাৰ যি নৱজনী নিযুক্ত অসম আৰক্ষীৰ কামাণ্ডো আছে, কামাণ্ডোৰ টীম এটা যিহেতু আমাৰ ইয়াত থাকে, তেওঁলোকৰ লগতেও হোলীৰ খেলা হ'ল, তেওঁলোককো হোলীৰ শুভেচ্ছা জনোৱা হ'ল। এবাৰ হোলীৰ মাজতে চাহ পৰ্ব, আমাৰ প্ৰেচিডেণ্ট হোলী, আৰু শেষত যি হোলীৰ কালেকশ্যন আছিলে, কালেকশ্যনৰ পইচাই কি কৰা হ'ব নহ'ব তাৰে আলোচনা হ'ল গোলঘট। আৰু শেষত এটা আলোচনা হ'ল যে যি পইচা উঠিলে সেই পইচাৰে এটা খানা খোৱা হ'ব, তাৰ বাবে মই পইচা হিচাপ কৰাত লাগি গ'লোঁ, লগতে মোক সহযোগ কৰিলে মাইনা বৰুৱাই। আৰু শেষত পইচা টোটেল কালেকশ্যন কৰি গম পোৱা গ'ল প্ৰায় 10,000 টকা উঠিলে, তাৰ বাবে খানা আয়োজনৰ সিদ্ধান্তত উপনীত হ'লোঁ। আৰু এইফালে আজি খানাৰ মাংস, যি মাংস কেৰাহীত উতলি আছে, কণ্টেক সময়ৰ পিছতে খানা আৰম্ভ হ'ব। আমাৰ হোলীৰ খানা আজি ইতিমধ্যে আৰম্ভ হৈ গ'ল, সকলোৱে খোৱাত লাগি গৈছে এফালৰ পৰা অসম গ্ৰুপ, এইফালে আইটেমবিলাক বৰ বেছি ডাঙৰ, বেছি বৰ বেছি বহল আইটেম নহয়, এইফালে ভাত দালি নিৰামিষ চব্জি আৰু মাংস ভিতৰৰ পৰা আহি আছে, প্ৰথম গ্ৰুপ ইতিমধ্যে আৰম্ভ হৈ গৈছে খোৱাত। যোৱাকালি হোলী আছিলে, হোলীৰ যি কালেকশ্যন সেই কালেকশ্যনে আজি খানা খোৱা হৈছে আৰু মাংস, এয়া মাংস পাতি মাংস ৰাইজে খাই আছে। বহুত দিনৰ মূৰত এটা খানা আয়োজন হৈছে, আজি বহুত দিন তেনেকৈ অনুষ্ঠিত হোৱা নাছিলে। আৰু আমাৰ খানাৰ মুখ্য উদ্যোক্তা আমাৰ আৰাইছা, নমস্কাৰ দিয়ক।
আজিলৈ ভিডিওটো ইমানে, শেষত পুনৰবাৰ সকলোকে লগ পোৱা আশাৰে আজিলৈ ৰাখিছোঁ, ধন্যবাদ।